কি করা যায় তা মোর পটে ইডে খুন মুঠতে তো আবেলি রেডি হয়ে থাকবি হ্যালো ও আকাশ স্যার এই আকাশ স্যার যে বিরাট হ্যান্ডসম জানো মোক বিরাট মরম করে হা ঠুর বিয়া দুজনী অনা এনে টাইম পাস আৰু পাৰি কিন্তু আগৰ দুজনীক ডাইভোর্স দিব জানো ডিম ফোনজনী তোমাৰ বাবে মই সব ত্যাগ কৰিলে হাজু আছো হ্যালো হ্যালো তোর মাতটো কি হৈ গল আকাশ স্যারৰ দৰে শুনিছো যে মই তোমাৰ আকাশ স্যারে হয় দেহাটো কি ধেমালি কৰি আছা স্যার আহি পাব এতিয়া জি কবলগীয়া আছে পটাপট ক মই আহিলো হনজনি স্যার আপুনি কি কৈছিলা নাই মানে স্যার মই আগৰ দুজনে ডিভোর্স দিলে তুমি মোৰ লগত বিয়া হবা নাই সাউ সো সুইট গালা টুপাইছে স্যার আকাশ স্যার বহক স্যার বহক স্যার আরে মই ইয়াত বহি বলে আহা নাই ঠিক আছে কি হৈ থাকক আৰু গুচি গলো তো আৰু ভাল কে নহয় স্যার বহক স্যার ডানে তোমাৰ ইয়াত কি কাম তুমি যোৱা ভাল স্যার বুড়া ওল ভাল স্যার মানে বুড়া হগুন মানে হোয়াট ইজ দ্য মিনিং অফ এই সগুন হগুন হগুন হ্যাঁ মানে আপনার 100টা গুণ আছে পুরনো মানুষ তু কেন বেডবে আকাশ আজি সন্ধিয়াকে রেড মুন হোটেলত এটা আমার কোম্পানির পার্টি আছে মই যাব নোৱাৰো তুমি এটেণ্ড কৰিব লাগিব ঠিক আছে ছাৰ মই নোৱাৰিম মই নোৱাৰিম বাট ইটছ মাই অৰ্ডাৰ ইউ মাষ্ট ফলো ইট ছাৰ পাৰ্টিত যোৱাতকৈ মোক নৰকলৈ পঠিয়াই নিদিয়ে কিয় হোৱাট মই পাৰ্টি খাবলৈ গ'লে আজি মোক তন্দুৰী চিকেন বনাই দিব কোনে বাঘ বাঘিনী ৰাক্ষক ৰাক্ষকনী চবেই হোৱাট কি কথাবোৰ কাহি আছা ছাৰ মানে মই আপোনাক আবেলি ক'ম কাৰণ পাৰ্টিটো ৰাতিহে আছে কিয় কিয় হ'ব মই আপোনাক সব বুজাই ক'ম স্যার প্লিজ দেন ওকে হ'ব দিয়া থ্যাংক ইউ স্যার এরতত্তা এ তেরা ঘর এ মেরা ঘর মেরা ঘর নহয় তো তেরা ঘর তেরা ঘর তো গলে আর এ তেরা ঘর এ মেরা ঘর এবুর কি দলিল সেইটো তোমাক সোধা নাই প্ৰকাশ স্যারে কৈছে তুমি বোলে ঘৰটো বেচিবলৈ ওলাইছা ইয়াৰ বাহিৰেতো মোৰ হাতত একো উপায় নাই মেঘালি ঘৰটো বিকিয়েই মই এটা ফ্লেট কিনিব লাগিব ঘৰটোৰ লগতে মই এজনী মানুহ বেচিব লাগিব তেতিয়াহে এটা ফ্লেট কিনাৰ পইচাটো হ'ব কোন মানুহ তোমাৰ মাৰা তুমি মোক সাকৰণি কৰি পেলালা জুৱাই কো নহয় দিয়ক মা দৰমহা ভাল হ'ব দেই কি কথা ক'বলৈ আহিছা নালাগে আমাক ফ্লেট নালাগে নালাগে ফালি পেলোৱা এইবোৰ মই টকেন মানি ল'লে নহয় কোনো দৰকাৰ নাই পিছত গৈ ফ্লেটত চব মানুহ থাকিবগৈ টকেন মানি ঘূৰাই দিয়া গৈ যোৱা নালাগে ঘৰ বেচিব হে এই টকাখিনি আধা পইচা খৰচেই হ'ল নহয় এটা কাম কৰো দিয়া পইচাখিনি ঘূৰাই নিদিয়ালৈকে মায়ে ছাৰৰ ঘৰত চাকৰি হৈ থাকিব কি তুমি নিজে থাকাগৈ কাম কৰা মানুহ হয় বলা মা হ'ল
ফ্লেটত থাকিব লাগে হে পালে এতিয়া মজাটো থ্যাংক ইউ স্যার ময়ো পিছলে হুহকা মানুহ নহয় 48 ইঞ্চি বুকুৰ কর্নেল ইন্টাৰেষ্টিং আৰু আছে শুনা এইটো পাকিস্তান বৰ্ডাৰৰ কথা পুৰা ৱাৰ চলি আছে ময়ো আগুৱাই গৈ অকলে পাকিস্তান বৰ্ডাৰত সোমাই গ'লো আচ্ছা বিৰাট গুলিবৰ্ষণ মই হলে চৰ কলম কৰি দিলো হয় আপুনি কিয় নকৰিলে গ্ৰেণ্ডপা কোনোবাই আগতেই মূৰ কিটা কাটি লৈ গল মৰা মানুহৰ ঠেং কাটিলে বিৰাট ফুৰ্তি দেখোন কিবা গুড নিউজ আছে নেকি আৰে গ্ৰেণ্ডপা কেতিয়া আহিলে খবৰ মানে এটা ফৰেন টুৰ যোৱাৰ কথা চলি আছে সেইকাৰণে মনটো ভাল লাগি আছে গুড গুড যাব লাগে ডেকা বয়সতে পুৰা ফুৰ্তি কৰি ল'ব লাগে আজি দেখোন হাইটা মাটিত পৰিছে কথা কি বাঘিনী অচৰি মানে শাহুমাকলৈ গ'ল সেইবোৰ বাদ দিয়াচোন কি ভাল খবৰ আনিছা কোৱাচোন দেউতা হলো ফৰেন টুৰলৈ যাব ইমান ভাল খবৰ কেতিয়া যাম আমি আমি ডাৰ্লিং তোমাক কোনে নিব তাৰমানে তুমি মেখালীক লগত লৈ যাবা মাগলে ময়ো যাম মই জানো নহয় মোৰ লগত তুমি সব নাটকেই কৰি আছা বিয়াৰ আগতে তুমি মোক কিমান ফৰেন টুৰলৈ লৈ যাম বুলি কৈছিলা এতিয়া কি হ'ল তেতিয়া তুমি মোৰ পত্নী নাছিলা নহয় এৰা গুড হৰা ৰেষ্টুৰেণ্টত খাবলৈ গ'লে কোনোবাই কি ঘৰৰ পৰা টিফিন লৈ যায় নেকি নে কি কোৱা অ জামেলাবোৰ কোনে নি কি মই জামেলা মই চাই ল'ম চবকে আৰু মই যাম বুলি কৈছো মই যামেই কেনেকৈ মোক নিনিয়াকৈ থাকা ময়ো যাম কথাটো শেষে কৰিব নিদিয়ে নহয় মইতো অকলেহে যাম এটা কথা শুনাৰ ভালকৈ ধৈৰ্যই নাই ধৈৰ্য থকা হলে ঈশ্বৰে মাইকী মানুহ নবনালেহেঁতেন মুডটো ঠিকে আছে কি কৰিবা ভাল দিনতো আনন্দ কৰিব নিদিয়ে নহয় ভাল দিন কোনে নিদিয়ে তোমাক ফূৰ্তি কৰিবলৈ বাঘৰ গঁৰালত হৰি নেকি ফূৰ্তি কৰিব হা বাঘৰ গঁৰাল হৰি না এ কথা পকাই নাথাকিবা কি হ'ল কোৱাচোন মই জানো সেইজনীয়ে তোমাক কিবা কৈছে ন কেইদিনমান মই ঘৰত নাথাকিম তোমালোকৰ পৰা মই দূৰত থাকিব লাগিব তোমালোকৰ পৰা দূৰত থাকিলে মোৰ বহুত বেয়া লাগিব কিয় কলৈ যোৱা ফৰেন টুৰ এটালৈ যাম কি তুমি অকলে যাবা যিহেতু তুমি মোক বহুত মিছ কৰিবা গতিকে ময়ো তোমাৰ লগত যাম নিম তোমালোক দুয়োজনীকে মই লৈ যাম গুডছ কুৰিয়াৰত পাৰ্চেল কৰি দিম আৰু পিছে পিছে মই গৈ থাকিম তাৰমানে তুমি জোনালীক লৈ যাবা ডাৰ্লিং অফিচৰ পৰা মোক হানিমুনলৈ পঠিওৱা নাই ছেমিনাৰলৈহে পঠিয়াইছে আৰু যদি হানিমুনলৈ পঠিয়ালে হয় তেতিয়া মই এই বুঢ়ী বোৱাৰীকে লৈ যাম
হোটেলৰ মিঠাই ভাল লাগিল বুলিয়েই কাৰিকৰ ঘৰলৈ অনা ভুলটো কেতিয়াও মই নকৰোঁ। এইবাৰ ডিস্পজেবল কাৰবাৰ খাবা আৰু পেলাই দিবা বাস। মুঠতে মই সেইবোৰ নাজানো, মই কিন্তু তোমাৰ লগত যামেই। যাবা? এ হৰি, মানুহে এনে নকয়। বোলে এক তিৰি লুডুৰ পুডুৰ, দুই তিৰি গাঁতৰ এন্দুৰ, আৰু তিনি তিৰি বা কি, এইবাৰ তাকেই প্ৰমাণ কৰি চাব লাগিব। কি ক'লা? নাই নাই, মই এনেই কৈছোঁ। পাপু ভুলতে ওলাই গল, প্লিজ প্লিজ নকবি না পাপু, প্লিজ নকবি। ওকে, কিন্তু চেনেলটো ইয়াতে থাকিব। তোমালোকে এনে হাল্লা কৰি আছা, দেউতাৰ লগত মই যাম। অ' কি বাবা, আমি তিনিও যাম, তই মাত্ৰ আইতাক কথাটো নকবি হা। অ'কে, প্ৰমিছ। গুড। পাপু ভিতৰলৈ যা। হাৰে জয়ন্ত দা, জয়ন্ত দা ঠিক সময়ত আহিলে আপুনি জানেনে, আপোনাৰ কথাই ভাবি আছিল। মহা প্ৰব্লেম। আৰে মোক তোমালোকে কি বুলি ভাবিছাহে, নোটবুক নে কেলকুলেটৰ? তোমালোকৰ অংক নিমিলিব, উত্তৰ নোলাব, মই চলিউচন দি থাকিম। প্লিজ জয়ন্ত দা, আপুনি আমাক কিবা এটা চলিউচন দি দিয়ক না, প্লিজ। আৰে মই কি কৰিম, আৰে মই তোমালোকৰ প্ৰব্লেমটোৰ কথা গমেই নাপাওঁ। নহয় মানে জয়ন্ত দা, আকাশ ফরেন ট্যুরত যাব আর মুখ নিব খোঁজা নাই। অ্যাকচুয়ালি মই যাম বলেহে ভাবিছিল। কি মানুহে তোমালোক, পাসপোর্ট আছে তোমালোকর, ভিসা মানে কি পলিটিক্যাল পার্টির দুটকিয়া মেম্বারশিপ কার্ড বলে ভাবিছা নাকি? মই জানা তো কি ফরেন ট্যুর যাব। হরা তোমালোকে এবিলাক কি পিকনিক খাবলৈ যোৱা নিচিনা কথা বলে আহিছা নে? তেনেহলে আমি কি করিম? তিন নম্বৰ বেডৰুম এটা ফিটিং কৰা। কি? কিয়? সি অফিচ এছিষ্টেণ্ট ৰাণীৰ লগতহে যাব, গতিকে গাইনীৰ ডাক্তৰ এজন ঠিক কৰি থোৱাটো ভাল হ'ব। কি?